গাইজ, এইখন হ'ল লক্ষীপুৰ ৰাজহুৱা খেলপথাৰ। তো মই আহিছোঁ, প্ৰায়ভাগে আমি আহিয়ে থাকোঁ আৰু গছৰ তলত বহিয়ে থাকোঁ, কিন্তু নতুনকৈ টাউন কমিটিৰ পৰা এতিয়া নতুনকৈ এটা মানে এনে বহি থকাৰ এটা বেষ্ট গুটিৰ পৰা এয়া চাওক কিমান ধুনীয়া এটা ঠাই। এয়া গছৰ শিপাত মানুহে বহিছিল, কিন্তু এতিয়া এয়া নতুনকৈ এটা সৰু মুখ এটা বনাই দিছে বহাৰ ঠাই। তো আমিতো আহিয়ে থাকোঁ প্ৰায়ভাগ, যদি আপোনালোকে যদি ওচৰে পাছৰে থাকে তো এয়া নতুনকৈ বহা ঠাই। মই যাই বহি দেখোঁ, তাত বহিম। এইটো এয়া লক্ষীপুৰ ফিল্ডখন, সেই পাকত আছে ষ্টেটখন। এয়া মানুহে গৰম লাগিলে বহুত দূৰ দূৰণিলৈ যায়, যেনেকৈ ৰাংচাপাৰা হৈ গ'ল আৰু বহুত ঠাইত। কিন্তু ইয়াত চাওক গৰমৰ দিনত আহি আপোনালোকে কিমান এটা সুন্দৰ এটা ভিউ দেখিব পাৰিব, বা বহি গছৰ তলত কিমান ছাঁ পাব। তো চাওক কিমান এটা ধুনীয়া। আৰু আৰু আছে সেইটো আৰু এটা গছ, আৰু তাতে বহা ষ্টেডিয়াম, আৰু এইখিনিয়ে আৰু হয়। ফটো উঠা ঠাই ভাল হ'ব, যদি আপোনালোকে আশে পাশে থাকে তো আহিব। আৰু চাওক গছজোপা চাওক কিমান ডাঙৰ। এয়া শিপাত বহিছিল আগত মানুহে, কিন্তু এতিয়া এনেকুৱা শাকো বনাই থৈছে, বহা চেয়াৰ চকী। বিশেষ একো নাই, তো এইখিনিৰ পৰা ভিডিঅ'টো মই সামৰিছোঁ। যদি অফিচৰ পাছত আপোনালোকে যদি থাকে তেনেহ'লে আহক আৰু বহক আৰু চাওক কিমান এটা ভাল লাগিব, ধুনীয়া লাগিব। তো এয়া আছিল মোৰ ভিডিঅ'।